মই দেৱদাস, কেনে আছা পাৰো? কালিও একেদৰে টিকটিকিয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চুলি মেলি আছিলা, কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত, যে মই স্থিতপক্ষ হৈ কেনেকৈ থাকোঁ। তামাম চিগাৰেট শেষ কৰি চাব্বাক হৈছোঁ, মদৰ বটল শেষ কৰি হৈছোঁ উমৰ খায়াম। ইয়ে দিল মাংগে মোৰ, আৰু তোমাৰ কাণহাৰ নাই, কেৱল জ্বলাই মাৰিছা। শপত খাইছোঁ, যি হাতেৰে তোমাক স্পৰ্শ কৰিছোঁ সেই হাতেৰে মই চিঙা নাই গোলাপ, যি উঠেৰে চুমা খাইছোঁ তোমাক সেই উঠেৰে কৰা নাই অপলাপ, তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওক। এনেদৰে তুমি আঁতৰি গ'লে উন্মাদ পৃথিৱীৰ অযুত বছৰ, এনেদৰে তুমি থৰ হৈ চকুৰ ফালে চালে এই পৃথিৱী চিৰকাল নিশ্চ। কেনে আছা পাৰো? এৰি থৈ আহিলা নেকি সৰল বিশ্বাসক শৈশৱৰ সমুদ্ৰত, পাহৰণিৰ ঢৌবোৰক এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলীয়া আকাশক, মোহনীয় যৌৱনৰ নীল স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ধৱল স্তপত? এনেদৰেই তুমি মই ঘড়ীৰ বুৰঞ্জীত ধূখৰ স্বপ্ন হৈ যামনে? মই অসমৰ্থ কবি, তোমাৰ হিয়া ভঙা বিননিৰ অৰ্থ নুবুজো, ৰৈ ৰৈ বাজে ক'ৰবাত ভোকে ভাগৰে স্কুল ছুটীৰ ঘণ্টা, একৰ এক গল এডিম চেডিম বা কেনে আছা পাৰো? এয়া তোমাৰ উৱলা ফটো বুকুত বান্ধি এঢুক ফটিকা পান কৰোঁ আৰু কান্দো তোমাৰ সোঁৱৰণিৰে। কথা আছিল এদিন আমি পালন কৰিম সেউজীয়া উৎসৱ, কথা আছিল, কথা আছিল বহুত কথা কটকী, মুখ গুমঠাই এতিয়া গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ, গম গম ৰঙা দুগালত লিখিছা নেকি চিঠিৰ আখৰ ৰাতি ৰাতি, আজি বৰ দুখ লাগিল, মোৰ ভালপোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখনতেক নৰল, মদ খালে মোৰ বুকুৰ বৰষুণত তিতি বৰ ভাল লাগে, মদ খাওঁ দিয়া দিয়া শূন্যতাৰ গিলাচত বাকি দিয়া হেৰুৱা হিৰণময় পাত্ৰৰ পৰা, তুমি সপোন আৰু ভাৱনাত